ইয়াত এখন দলং হ'ব, মাজুলীৰ মানুহৰ দুখ আঁতৰিব, মাজুলীবাসীৰ দশক দশক জোৰা সপোন বাস্তৱ হোৱাৰ পথত প্ৰথমটো সবল খোজ। যোৰহাট আৰু মাজুলীৰ মাজত ব্ৰহ্মপুত্ৰৰ ওপৰত দলং নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভণি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি দক্ষিণ পাটত যোৰহাট মাজুলী সংযোগী দলঙৰ প্ৰথমটো খুঁটা নিৰ্মাণৰ শুভাৰম্ভণি অনুষ্ঠানত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি আমি মাজুলী দলঙৰ নিৰ্মাণৰ কাম আনুষ্ঠানিকভাৱে শুভ আৰম্ভণি কৰিছোঁ আৰু আজিৰ পৰাই দুৰ্দান্ত আৰু দুৰন্ত গতিত মাজুলী দলঙৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব। এই দলঙৰ নিৰ্মাণৰ লগে লগে আমি মাজুলী আৰু যোৰহাটৰ মাজত বহু প্ৰত্যাশিত যি আমাৰ সপোন আছিল দলঙৰ, তাক আমি বাস্তৱত ৰূপায়ণ কৰিব পাৰিম। অনাগত চাৰিটা বছৰৰ ভিতৰতেই যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। 2025ৰ নৱেম্বৰত দলং উদ্বোধনৰ লক্ষ্য লৈছে চৰকাৰে। ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ যৌথ প্ৰচেষ্টাত এই প্ৰকল্প চাৰি বছৰৰ ভিতৰত মাজুলী ৰাইজক উপহাৰ দিবৰ বাবে আমি যত্ন কৰিম আৰু মই নিশ্চিত যে মাজুলীৰ এই পবিত্ৰ ভূমিৰ আমাক সাহস দিব, শক্তি দিব, যাতে এই কাম আমি সময়ত নিৰ্মাণ কৰি শেষ কৰিব পাৰোঁ। এই দলঙৰ বাবে কেন্দ্ৰীয় চৰকাৰে আবণ্টন কৰিব 925,48,00,000 টকা। আনহাতে দলং নিৰ্মাণৰ চোৱাচিতাৰ বাবে এখন কেবিনেট পৰ্যায়ৰ কমিটি গঠন কৰা হ'ব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ভাৰত চৰকাৰে 925,47,00,000 টকা ব্যয় কৰিব আৰু এই আবল্টিত ৰাশিৰ 650.57 কোটি টকা আমি মূল মাজুলী দলং ভাগ নিৰ্মাণৰ কামত ব্যয় কৰিম। অৰ্থাৎ এই দলং নিৰ্মাণৰ ক্ষেত্ৰত অসম চৰকাৰেও নিজস্ব পুঁজিৰ পৰা আনুমানিক প্ৰায় 200 কোটি টকাৰ বৰঙণি এই দলং নিৰ্মাণৰ বাবে আগবঢ়াব। যোৰহাট মাজুলী সংযোগী দলঙৰ উপৰিও অনাগত ছমাহৰ পৰা 9 মাহৰ ভিতৰত মাজুলী লখিমপুৰ সংযোগী ধুনাগুৰি দলং নিৰ্মাণৰ কাম আৰম্ভ হোৱাৰ কথাও ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। 750 কোটি টকাৰে নিৰ্মাণ কৰিবলগীয়া ধুনাগুৰি দলঙো 3 বছৰৰ ভিতৰতে সম্পূৰ্ণ হ'ব আৰু যোৰহাট মাজুলী দলং আৰু লখিমপুৰ মাজুলী দলং একেলগে মুকলি কৰাৰ সপোন দেখিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 9 মাহৰ ভিতৰত আমি আৰু এটা নতুন প্ৰকল্পৰে আপোনালোকৰ ওচৰত আমি উপস্থিত হ'ম। আমাৰ মাজুলীত আৰু লখিমপুৰক সংযোগী কৰি 750 কোটি টকা ব্যয়েৰে ধুনাগুৰি দলঙৰ নিৰ্মাণৰ নিবিদাও অহা এসপ্তাহৰ ভিতৰত আমি বাতৰি কাকতত মুকলি কৰি দিম। আজি এই 750 কোটি টকা সম্পূৰ্ণ ৰাজ্য চৰকাৰে ব্যয় কৰিব আৰু ৰাজ্য চৰকাৰৰ পুঁজিৰে আমি ধুনাগুৰি দলঙৰ নিৰ্মাণৰ কামো 3 বছৰৰ ভিতৰত আমি শেষ কৰিম। অৰ্থাৎ মোৰ মনত ইচ্ছা আছে যে 2025 চনৰ নৱেম্বৰৰ দিন এটা দিন হওক যিটো দিনে অসমত অভিলেখ সৃষ্টি কৰক যে মাজুলী লখিমপুৰৰ ফালেও দলঙেদি যাব পাৰিব আৰু যোৰহাটৰ ফালেও যাব পাৰিব। আপোনালোকে শক্তি দিব, সাহস দিব, কোনোবাই ইয়াক অসাধ্য বুলি ভাবিব পাৰে, কিন্তু সেই অসাধ্য সাধ্য কৰাৰ বাবে আমি দিনে ৰাতিয়ে কাম কৰিম আৰু সেই কামক আমি বাস্তৱত ৰূপায়িত কৰিম। বিচাৰিছিলোঁ এখন, লগত আহি গ'ল আৰু এখন। যেনেকৈ ঘৰত যম সন্তান জন্ম দিওঁ, লাগিছিল এটা সন্তান, জন্ম হৈ গ'ল 2টা সন্তান, অকণমান মাত্ৰ প্ৰচেষ্টা। যোৰহাট মাজুলী দলং আৰু দলং সংযোগী পথৰ মুঠ দৈৰ্ঘ্য হ'ব 8.25 কিলোমিটাৰ, কেৱল দলংখনৰে দৈৰ্ঘ্য হ'ব প্ৰায় 4 কিলোমিটাৰ। আজি পুৱা মাজুলীত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথমে গড়মূৰৰ ঔৱা সত্ৰত সেৱা লৈ গ্ৰহণ কৰিলে পুৱাৰ জলপান আৰু তাৰ পিছতেই মাজুলী জিলা প্ৰশাসনৰ
আবাস গৃহ উদ্বোধন করিয়ে দক্ষিণ পাটত যোরহাট মাজুলী সংযোগী দলং নির্মাণের শুভারম্ভ করে। মাজুলীর ইন্টিগ্রেটেড ডিসি অফিসর এটা পার্ট আজি আমি আনুষ্ঠানিকভাবে মুক্তি করছো, অর্থাৎ মাজুলীলৈ কাম করবলৈ অহা সরকারি বিষয়া বিশেষকৈ এডিসি ম্যাজিস্ট্রেট পুলিশ তেওঁলোকে যাতে ভাল কোয়ার্টারত থাকিব পারে তেওঁলোকৰ বাবে নির্মাণ করা কোয়ার্টারও আজি আমি মুক্তি করে দিছো। অহা বছরটির ভিতর আমি আরো কেইটামান কাম মাজুলীর বাবে করিব। মাজুলীর পলিটেকনিক, মাজুলীর মডেল কলেজ, মাজুলীর সাংস্কৃতিক বিশ্ববিদ্যালয়, মাজুলীর জেলা উপায়ুক্তর কার্যালয়, এই গোটেবিলাক 2024 সনের যাতে পাঠ্যক্রম আমি আরম্ভ করিব পারো সেই ধরনের আমি গোটেই কামবিলাকত পুঁজি আবর্তন দিছো। নির্মাণ কামক আমি নিজে চোয়া চিতা করছো, কোনোবা প্রকল্প এবছর কোনোবা দুবছর, এই ধরনের মাজুলীর নির্মাণরত প্রত্যেকটি প্রকল্পকে আমি সময়ত শেষ করার বাবে আমি কাম হাতত লৈছো। এই উপলক্ষে আয়োজন করা এখন বিশাল সভাত অংশগ্রহণ করে মুখ্যমন্ত্রীগিয়ে এই দলংর বাবে ভূমি অধিগ্রহণ করা লোকসল ক্ষতিপূরণ হিসাবে চেক প্রদান করে। ইয়ারতে মাইক্রোফাইন্যান্সর হিতাধিকারীসলকো প্রদান করা হয় চেক। মাজুলীবাসীর দশক দশক জোড়া সপন বাস্তব হওয়ার ক্ষণত স্বাভাবিকতে আহ্লাদিত সকল। মুখ্যমন্ত্রীগীর এই পদক্ষেপক আদরণি জানালে মাজুলীর সমূহ সত্রর সত্রাধিকারসল। আমার বহুদিনিয়া প্রতীক্ষাত যে আমি আছিল দলং এখন হব, সেই প্রতীক্ষাত থাকার সময় এটা পার হয়ে গেছে, সে অন্ত হয়েছে। ইতিমধ্যে আমার মাজুলীক এই উপহার দিবলৈ তেখেতে আগবাড়ি আহিল, তার কারণে আমি মন্ত্রী মহোদয়লে মুখ্যমন্ত্রী মহোদয়লে আন্তরিক ধন্যবাদ আর শলাগ জানাইছো। আসলে এটা মাজ অকল আমারে নয়, সমগ্র মাজুলীবাসীর একটা অপেক্ষার দিন আছিল। আর ইতিমধ্যে যদিন ধরে পেলায় দলংর কথা উপস্থাপিত হয়েছিল বা আধারশিলা হয়েছিল, আর সেইদিন ধরে মাজুলীবাসীর লগতে আমিও বিশ্বাসী আছিল যে দলংখন হয়ে উঠিব। এটা বড় ঐতিহাসিক ক্ষণ, আর মাজুলীবাসী রাইজে বহু দীর্ঘ দিনেরপরা এনে একটা সপন দেখিছিল, যেটা সপন বাস্তবত রূপায়িত হবলৈ প্রথম পদক্ষেপ আরম্ভ হয়েছে। আজি আসলতে আজির দিনটি মাজুলীর বাবে বুরঞ্জীর পাতত খচিত হব, বুরঞ্জীর নতুন একটা পথ সূচনা হব। আজি মাজুলীবাসী আমি যথেষ্ট আনন্দ উপভোগ করছো, আর মাজুলীর কারণে একটা শুভ দিন বলে আমি অভিহিত করছো। ক্যামেরা পার্সন গণেশ আর হিমাংশুর সঙ্গে মাজুলীর প্রদীপ বড়া, রাজীব বড়া, রঞ্জন বড়া, নিউজ লাইভ।